হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। টাইম এণ্ড ৱৰ্কৰ ওপৰত কেইটামান অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। টাইম এণ্ড ৱৰ্কৰ ওপৰত সকলো ধৰণৰ পৰীক্ষাতে কুৱেশ্যন অহা দেখা যায়। বিশেষকৈ আগন্তুক আছাম স্পেচিয়েল টেট আছাম পুলিচৰ কাৰণে এনেধৰণৰ কুৱেশ্যন অতি প্ৰয়োজনীয় হ'ব। গতিকে দেৰি নকৰি মই মোৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। প্ৰথম কুৱেশ্যনটো লৈছোঁ। এ এটা কাম কৰে 20 দিনত আৰু সেই কামটো বিক কৰিবলৈ বিক সময় লাগে 30 দিন। এতিয়া এ আৰু বিয়ে কামটো লগ হৈ কৰিলে কিমান দিন সময় লাগিব? কি কৈছে? এ এটা কাম কৰে 20 দিনত আৰু বিয়ে সেইটো কাম কিমান দিনত শেষ কৰিব পাৰে? 30 দিনত। 20 পূৰণ 30 কৰক আৰু দুয়োকে একেলগে কামটো কৰিবলৈ কিমান দিন লাগিব বুলি কৈছে? একেলগে বুলি কৈছে 20 যোগ 30, এইটো হ'ব ইয়াৰ আনচাৰ। কিমান হ'ব? 600 ÷ 30 = 50, 00 কটা গ'ল 5 ÷ 60, অৰ্থাৎ 12 ডেইজ হ'ব আনচাৰ। এইটো টাইপৰ কুৱেশ্যন আহিলে আমি এইধৰণে কৰিম অতি সহজে। নেক্সট কুৱেশ্যন, এ আৰু বিৰ কামৰ অনুপাত 2:1, দুয়ো লগ হৈ কামটো সম্পূৰ্ণ কৰে 20 দিনত, এই কামটো অকলে কৰিবলৈ কিমান সময় লাগিব? প্ৰয়োজনীয় কুৱেশ্যন ইয়াত কি দিয়া আছে? এ আৰু বিৰ কামৰ অনুপাত দিয়া আছে, কিমান দিয়া আছে? 2:1, অৰ্থাৎ কামটো কৰিব পৰাৰ ক্ষমতাটো বিৰ তুলনাত এৰ দুগুণ বেছি, এৰ ইফিচিয়েঞ্চি দুগুণ বেছি। গতিকে যাৰ কাম কৰিব পৰা ক্ষমতা বেছি তাক কম দিন লাগিব। যদি x দিন লাগে তেতিয়াহ'লে বিক 2x দিন লাগিব। এইখিনিলৈকে বুজি পাইছে? কামটো এয়ে 1x দিনত সম্পূৰ্ণ কৰিব, বিয়ে 2x দিনত সম্পূৰ্ণ কৰিব, আৰু কামটোৰ কিমান অংশ এদিনত কৰিব? 1/x অংশ কৰিব, আৰু বিৰ 1/2x অংশ বিয়ে কৰিব। এইখিনিলৈকে বুজি পাইছে? এতিয়া আমি কেনেকৈ কৰিম সমস্যাটো চাব। 1/x + 2 কিমানত কৰে বুলি কৈছে? 20 দিনত কৰে বুলি কৈছে। সেইটো কাৰণে আমি এটা ইকুৱেশ্যন বনাম, 1/x + 1/2x = 1/20। 1/20টো কি হয়? কামটোৰ দুয়োজনে 20 দিনত সম্পূৰ্ণ কৰে, 20 দিনত সম্পূৰ্ণ কৰিবলৈ হ'লে এদিনত কামটো কিমান অংশ সম্পূৰ্ণ কৰিব? 1/20 অংশ সম্পূৰ্ণ কৰিব। = আমি কিমান পাম? 2x ওপৰত হ'ব 2+1 = 1/20, ইমপ্লাইজ কিমান হ'ব? এইটোতে আমি ক্ৰছ পূৰণ কৰিম, 3×60, 2x = 60, আৰু x = কিমান পালোঁ? 2×60, অৰ্থাৎ 30 ডেইজ হ'ব ইয়াৰ ৰাইট আনচাৰ। সহজ কুৱেশ্যন, এবাৰ কৰি চাব বুজি পাই যাব। নেক্সট কুৱেশ্যন, এ অকলে এটা কাম 18 দিনত সম্পূৰ্ণ কৰে, সেই কামটো বিয়ে 15 দিনত সম্পূৰ্ণ কৰে। এতিয়া বিয়ে কামটো 10 দিন কৰি এৰি দিলে, বাকী অংশটো এ কৰিবলৈ কিমান দিন সময় লাগিব? এ কামটো কৰে কিমান দিনত? 18 দিনত, আৰু বিয়ে কামটো কৰে কিমান দিনত? 15 দিনত। আমি প্ৰত্যেকেই এদিনত কিমান কাম কৰিব সেইটো উলিয়াই ল'ব লাগিব। ইয়াৰ পৰা আমি এলচিএম ল'ম, 15 আৰু 18 এলচিএম কিমান হ'ব? লসাগু 90 হ'ব। 90টো টোটেল কামৰ পৰিমাণ বুলি আপোনালোকে ভাবি লওক। এতিয়া এই 18 দিনত 90 ইউনিট কাম কৰিলে এদিনত কিমান কৰিব? 18 আমি 90 হৰণ কৰিলে 5 ইউনিট কাম কৰিব এদিনত। তেনেকৈ বিয়ে এদিনত কৰিব 15 90 হৰণ কৰিলে 6 ইউনিট কাম কৰিব। এতিয়া কি কৈছে? বিয়ে কামটো 10 দিন কৰি এৰি দিলে, বিয়ে 10 দিন কৰিলে। এদিনত যদি বিয়ে 6 ইউনিট কাম কৰে 10 দিনত কিমান কৰিব? 10 পূৰণ 6 কিমান হ'ব? 10 × 6 = 60, 60 ইউনিট কাম কৰিলে। বাকী 90ৰ পৰা 60 গুচি গ'ল, কিমান থাকিল? 30 ইউনিট। 30 ইউনিট কাক কৰিবলৈ? এক কৰিবলৈ কিমান দিন লাগিব? এ এদিনত কৰে 5 ইউনিট, 5 ইয়াক হৰণ কৰি দিয়ক, = 6 দিন লাগিব। সহজ কুৱেশ্যন। মই নেক্সটটো কুৱেশ্যনলৈ গৈছোঁ। এ আৰু বিয়ে লগ হৈ এটা কাম সম্পূৰ্ণ কৰে 15 দিনত, কিন্তু সেই কামটো বিয়ে অকলে কৰে 20 দিনত, এই কামটো অকলে কৰিবলৈ কিমান দিন সময় লাগিব? ইয়াত কি দিয়া আছে? এ আৰু বিয়ে এটা কাম কিমান দিনত সম্পূৰ্ণ কৰে? 15 দিনত সম্পূৰ্ণ কৰে। বিয়ে অকলে শেষ কৰে কিমান দিনত? 20 দিনত। ইয়াৰ এলচিএম লওক, লসাগু কিমান হ'ব? 60, 60 হ'ল টোটেল কামৰ পৰিমাণ। এ বিয়ে 15 দিনত 60 ইউনিট কাম কৰে, এদিনত কিমান কৰিব? এদিনত 15 ৰে 60 হৰণ কৰিলে 4 ইউনিটকৈ কাম কৰিব এদিনত,
চারি ইউনিট কাম করব, এ আর বি এ, আর অকল বি এ কি ইউনিট কাম করব, অকল বি এ করব, বিশে ষাটি হরণ করলে তিন ইউনিট কাম করব, তিন ইউনিটস কাম করব, বি এ যদি অকলে তিন ইউনিটস কাম করে তেতিয়াহলে এ কি ইউনিট কাম করব, এ কি ইউনিট কাম করব, বি এ তিন ইউনিট অকলে করলে টোটাল চারি আসলে তিন অকলে করলে ওয়ান ইউনিট এ করব এদিনত, আর এদিনত যদি ওয়ান ইউনিট কাম করে ষাটি ইউনিট কাম করবলে কি দিন লাগিব, এদিনত ওয়ান ইউনিট করে ষাটি ইউনিট কাম করবলে কি দিন লাগিব, সিক্সটি ডেজ লাগিব, ষাটি দিন লাগিব। মই নেক্সট কুয়েশনলৈ যাব বিচাৰিছোঁ, অতি প্ৰয়োজনীয় এটা কুয়েশন, এই এটা কাম সম্পূৰ্ণ কৰে বাৰ দিনত, কি দিয়া আছে, এই এটা কাম সম্পূৰ্ণ কৰে বাৰ দিনত, এইটো দিয়া আছে। তাৰপিছতে এৰ তুলনাত বিৰ কাৰ্যক্ষমতা 60% বেছি, অৰ্থাৎ ইফিচিয়েন্সি কাৰ বেছি, এৰ তুলনাত বিৰ ইফিচিয়েন্সি 60% বেছি, গতিকে সেই কামটো বিয়ে কিমান দিনত সম্পূৰ্ণ কৰিব, প্ৰয়োজনীয় কুয়েশ্যন, এনেধৰণৰ কুয়েশ্যন পৰীক্ষাত আহিব পাৰে। ইয়াত কি দিয়া আছে, এ আর বির কার্যক্ষমতা দিয়া আছে, এ যদি 100 হয় এই দিয়া আছে বির কি হব 160 হব, অর্থাৎ 60% বেশি বলে কৈছে। ইয়াক আমি অনুপাতত লিখিলে কেনে লিখিম, শূন্য শূন্য কাটি দিলো, পাঁচে করলো, দুয়ে করলো, দুই পাঁচ গুণ দশ, দুই আট গুণ ষোলো, অনুপাতত লিখিলে 5:8 পাম। ইফিসিয়েন্সি কার বেশি, বির ইফিসিয়েন্সি বেশি, কাম করবার ক্ষমতা বেছি, গতিকে কম দিন কাক লাগিব, যাৰ কাম কৰিব পৰাৰ ক্ষমতা বেছি তাক কম দিন লাগিব, সেইটো মনত ৰাখিব। গতিকে ওলোটা হ'ব, এইফালে হ'ব 5, এইফালে হ'ব 8, সেইটো বুজি পাইছে, সময়টো ওলোটা হৈ যাব। ইয়াত কি দিয়া আছে, এইটো আমি এ পালোঁ, আঠটো এৰ মান পালোঁ, 8 = কিমান দিয়া আছে, 12 দিনত সম্পূৰ্ণ কৰে, এইটো দিয়া আছে, এ 12 দিনত সম্পূৰ্ণ কৰে, 1 = কিমান হ'ব, 12/18, আৰু কি উলিয়াব কৈছে, বি যুগলো, বি অৰ্থাৎ 5 পাইছোঁ, 5 = কি হ'ব, 12/8×5 = 5 × 60, 60/8 = কিমান পাম, 8×7=56, 4×8=45, 7.5 days হ'ব ইয়াৰ ৰাইট আনচাৰ। আশা করো আপনাদের ভিডিওটির কিছু কথা জানিব পারিলে, অতি প্রয়োজনীয় এনে ধরনের কুয়েশন সকল পরীক্ষার প্রয়োজনীয় হয়। আর যদি আপনাদের মোট ভিডিওটি চাই ভাল লাগিল তেতিয়াহলে লাইক করব, কমেন্ট করব, শেয়ার করব, মোট চ্যানেলটিলে যদি আপনার কোনো নতুন কুয়েশন আছে তেন্তে মোট চ্যানেলটি সাবস্ক্রাইব করে থাকব। ধন্যবাদ।